অসমৰ মাটিত এটা নতুন নিউজ চেনেল ঈশান নিউজ নামেৰে আত্মপ্ৰকাশ কৰিব বুলি জানি আমি অতিকৈ আনন্দিত হৈছোঁ। আমি এই নতুন নিউজ চেনেলটোলৈ শুভেচ্ছা জনাইছোঁ। আমি সদায় আশা কৰোঁ যে সত্যনিষ্ঠ বাতৰি, আৰু আমি চৰকাৰত আছোঁ আৰু সেই হিচাপে ৰাজ্যখন যিহেতু সমস্যাবহুল ৰাজ্য, গতিকে সঁচা সমস্যাবোৰ যাতে স্পষ্টভাৱে প্ৰকাশ পায় সেইটো আমি আশা কৰোঁ। আমাৰ আশা যে নতুন নিউজ চেনেলটোৱে নিউজ চেনেলৰ বিৰুদ্ধে বা সংবাদ মাধ্যমৰ বিৰুদ্ধে সততে যিবিলাক অভিযোগ উত্থাপিত হয় আমি ভাবোঁ তাৰ পৰা নিশ্চয় আঁতৰত থাকি নতুন চিন্তা চৰ্চা, নতুন ধ্যান ধাৰণা, নতুন দৃষ্টিভংগীৰে এই নিউজ চেনেলটোৱে আত্মপ্ৰকাশ কৰিব।